এইয়া গাহৰি, পুৰা গাহৰি, ইয়াত কম দামত পুৰা গাহৰি পোৱা যায় মানে। গাহৰি কাটি আছে, গাহৰি অলপ লৈ যাওঁ ইয়াৰ পৰা। এতিয়া খাবলৈ কোনটো ভাল হ'ব? মাল মাল কি মাল? গাহৰি কটা কৈছে দুটা গাহৰি ভিতৰত। মোৰটোৱে লোকেল আছে, মিছা নকওঁ। মানে আজি আপোনাৰ ভিডিঅ'টো মোক কৰাই নহ'ল, তো মই নিব আহিলোঁ এতিয়া গাহৰি মাংস। তো গাহৰি মাংস লৈ পিনি ঘৰত বনাই আছোঁ, আপোনালোকে চাই থাকক ভিডিঅ'টো আগলৈ। মানে কেনেকৈ কেনেকৈ বনাওঁ, কেনেকৈ খাওঁ, কেনেকৈ কি কৰোঁ চব চাই থাকক। মানে কেজি 300 টকা। আমাৰ ইয়াত ওচৰতে এটা হালুটিং বুলি জেগাডোখৰ আছে, শিৱসাগৰৰ মানে নাগালেণ্ড এৰিয়াৰ ওচৰত। তো তাত মানে গাহৰি মাংস 300 টকা কেজি। তো মই কেনে আধা কেজি লৈ ল'লোঁ 150 টকা দি পিনি। কমেণ্ট কৰি জনাব আপোনালোকৰ পিনে গাহৰি মাংস কিমান কিমান, মানে ৰেটটো কিমান জনাই দিব। পুৰা MBA চেকিং কৰি আছে নে? আমাৰ টেনচন নাই, চব কাগজ পত্ৰ অ'কে আছে। আইধৰ ৰাস্তাত এইখন বালু দিছে নাপাওঁ, অথনি বা চাইডেও দিব পৰা নাই, চাবও পৰা নাই। লাহে লাহে আহি আছো আৰু তুলুং ভুলুংকে। তো আমি মাংস চাংস লৈ মেলি আহিলোঁ, মাছো ল'লোঁ, মানে আহি থকা টাইম হ'ল, অলপ মানুহৰ ঘৰতো সোমালোঁ। চ' সেইকাৰণে ভিডিঅ' কৰিব নহ'ল। মানে এতিয়া কেনেকৈ বনাওঁ আৰু মানে খালে অলপ খায়ো ৰখাম। তো চাই থাকক ভিডিঅ'টো। আৰু ইয়াৰ আমাৰ মাহঁতে ইয়াত চাহপাত ছিঙি আছে। তো কি কি বনাই আছে চাই থাকক। তো গেছটো জ্বলাই লওঁ, গেছ জ্বলাই মই কুকাৰত বনাওঁ দেই গাহৰি মাংস। মাংস যিকোনো মাংস মই কুকাৰতে বনাওঁ। কমেণ্ট কৰি জনাব গাহৰি লগত লাই শাক খাই কেনেকুৱা লাগে, মানে মোৰ বহুত ভাল লাগে, সেইকাৰণে লাই শাক আজি বিচাৰি মেলি আনিলোঁ। বিলাহী, আদা, ৰচুন, মেইন মালটো হৈছে এইটো গাহৰি। যিহেতু গাহৰি তেল কমকৈ দিলেও হয়, কিন্তু মই আজি বেলেগ এটা ষ্টাইলত বনাম, সেইখিনি তেল অকণমান দি লৈছোঁ। তেলটো পূৰা উতলিলে মই এতিয়া জুই ভলিউমটো অকণমান কমাই দিম। তো ইয়াত এতিয়া পিঁয়াজ অলপ টাইম ৰঙা পৰিবলগীয়া, অলপ ৰঙা পৰিছে ইয়াত। চ' মই ইয়াত চব মচলা মিক্স আছে, মানে ইয়াত হালধি চালধি মিট মচলা আদি ৰেড চিলি চব মিক্স কৰি দিওঁ ইয়াত। এতিয়া এইখিনি ৰঙা পৰিব মচলা চচলা অলপ। তো এতিয়া মেইন মালটো আহি গ'ল গাহৰি। তো অসুবিধা হৈছে চব বস্তু ৰখাবলৈ, কাৰণে এখন হাতে কৰিবলগীয়া হৈছে যে চব। নিমখ অলপ দি অলপ ঢাকি দিওঁ আৰু, পানীটো যাতে পানী অকণমান ওলায় আৰু। তেল ছাইডত দি ল'লোঁ। ইয়াত বনাব লৈছোঁ আপোনাৰ ৰূপচন্দা। মানে আজি ভিডিঅ'টো বেলেগ এটা হ'বলগীয়া হৈ আছে। এইটো এটা মেইন বস্তু বুলি গাহৰি, তাৰপিছত লাই শাক। তো ইয়াৰ পিছত মানে মই কি কৰোঁ, ঢাকন মাৰি ৰাখি দিম অকণমান টাইম। আপোনালোকে দেখিবলৈ পাইছে ভাত, গাহৰি, লাইশাক, কণী আমলেট, ৰূপচন্দা এপি, টেঙা, পিঁয়াজ, আদা আৰু নিমখ। তো ভিডিঅ'টো চাই থাকক। তো হাই এভৰিওৱান, তো মই আজি তো আমাৰ চব দখালৈ ক'ৰ পৰা কিনিলোঁ, কেনেকৈ বনালোঁ শিকিছোঁ, আজি মানুহখন পাই চব দখালোঁ। তো মই এতিয়া খাবলৈ লৈছোঁ গাহৰি আৰু লাইশাক, কণী আমলেট আৰু ৰূপচন্দা মাছ, তো টেঙা, পিঁয়াজ, আদা লগতে ভাত আৰু কাম। তো ভিডিঅ'টো যদি ভাল লাগে চাই থাকিব, কিবা ভুল হৈছে কমেণ্ট কৰি জনাব। তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ, চাই থাকক।
গাহৰি লিভাৰ ভিডিওটো চাই কেনেকুৱা পালে জনাব আৰু লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ত' ইমানতে বাই বাই।